মই 1986 চনৰ পৰা ভূমি সংৰক্ষণ বিভাগত মাহেকীয়া বনুৱা হিচাপে কাম কৰি আছিলোঁ। কিন্তু চৰকাৰে 1990 চনৰ আগৰ মাহেকীয়া বনুৱাবিলাকক নিয়মীয়াকৰণ কৰিলে, কিন্তু মোৰ নহ'ল। তাৰোপৰি বাকীবিলাকক দৰমহা দি থকা হৈছিল বুলি কৈছিল, কিন্তু নিদিলে। মোৰ এটাই কথা যে মোৰ কি কাৰণত 90 চনৰ আগৰ ৰেগুলাৰ কৰাবিলাকৰ লগত নহ'ল, আৰু এতিয়া মোক 2021 ডিচেম্বৰ মাহত 31 ডিচেম্বৰত মোক ৰিটায়াৰ দিলে। গতিকে কি কাৰণত ইমান দিন কাম কৰা মানুহক ৰিটায়াৰ দিলে মই সেইটো গম নাপালোঁ। এয়েহে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ইমান বছৰে কাম কৰা মানুহক একো নিদিয়াকৈ ৰিটায়াৰ কেনেকৈ দিলে সেইটো জানিবৰ কাৰণে মহোদয়ক মই এই সংবাদ মাধ্যমৰ জৰিয়তে জনাবলৈ বিচাৰিছোঁ। লগতে যেতিয়া 90 চনত ৰেগুলাৰ কৰিছিল 2005 চনত, সেইবিলাকক মোৰ নোহোৱাত মাননীয় তেতিয়াৰ কংগ্ৰেছৰ মন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগ কৰিছিলোঁ। তেতিয়া তেখেতে হ'ব বুলি কৈছিলে, আৰু এতিয়া তেখেতে মন্ত্ৰী মুখ্যমন্ত্ৰী হিচাপে আছে। গতিকে তেখেতক এই বিষয়ে মই অৱগত কৰিলোঁ এই সংবাদ মাধ্যমৰ জৰিয়তে। কিন্তু আপুনি কৈছে যে লিষ্টত আপোনাৰ নাম আছিল, ফটো আছিল, নামটো ভুলৰ কাৰণে আপোনাৰ নহয় বুলি ক'লে, কি ক'ব? সেইবিলাক মোৰ লিষ্টত নাম আছিল, মোৰ নামটো কাটি আনক দিয়া বুলি ক'লে, কাৰণ ডিভিজনৰ পৰা নামটো পঠোৱাত ভুল হোৱা বুলি ক'লে। তুমি ডিভিজনৰ পৰা উধাৰাই আনা, ডিভিজনত আহোঁতে দিয়া ক'লে এইটো ওপৰবিলাকে কৰিছে, মই একো নাজানো। ফটোখন মোৰে আছে, দিয় আছিল জিতেন মালাকৰ আৰু ডাইৰেক্টৰ আছিল জয়ন্ত কুমাৰ তালুকদাৰ। 2005 চনত যিটো নিয়মীয়াকৰণ কৰিলে তাত লিষ্টত মোৰ নামটো আছে, ভুল হৈ আছে, কিন্তু ফটোখন মোৰে আছে। তথাপিতো মোৰ নিয়মীয়াকৰণ নকৰিলে। মই কেইবাবাৰো সঞ্চালক মহোদয়ক অনুৰোধ কৰিছিলোঁ, কিন্তু তেখেতে কোনো সুফল নিদিলে। এতিয়া আপুনি কি বিচাৰে এইটো কথা? মোক এটাই বিচাৰিছোঁ, যাতে চৰকাৰে ইয়াৰ উচিত ব্যৱস্থা কৰি দিয়ে। এই চন্দ্ৰমোহন বৰ্মনক আমি ধৰক 92ৰ পৰা মই জানো, মই যেতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়োঁ তেতিয়া তেখেতে বকোৰ পৰা ছয়েল কনজাৰ্ভেশ্যন অফিচত কাম কৰিছিল। তাৰ পৰা ইয়াত ট্ৰেঞ্চফাৰ হৈছিলে ঢেকীয়াবৰী, আমাৰ যিটো নেপালী বস্তি, ইয়াত যিখিনি মানে ভূমি সংৰক্ষণৰ অধীনত যিখিনি মাটি আছে তেখেতে চোৱা চিতাৰ কাৰণে চৰকাৰীভাৱে ইয়াত নিয়োগ কৰিছিল। কিন্তু ইয়াত তেওঁলোকৰ কি হ'ল, মানে উপযুক্ত ঘৰ নথকাত তেখেতে আজি ইমান বছৰ ধৰি, আজি 32 বছৰ ধৰি এই ঘৰটোত আমাৰ মাহিৰে ঘৰ হয়, মানে ভাড়া হিচাপে এতিয়াও আছে। আমি তেখেতৰ আৰম্ভণিৰ পৰা গম পাইছিলোঁ যে তেখেতে চৰকাৰীভাৱে চাকৰি কৰিছিল, তাৰ লগত কিন্তু এই অঞ্চলৰ সেই সেই কৰ্মৰত সেই হেৰিতে সেই মানে পষ্টত বেলেগো আছিল। কিন্তু তেওঁলোকৰ আমি গম পালোঁ 2005 চনত হ'ল, কিন্তু এখেত 86ত সোমাই আৰু এখেতৰ যিখিনি তথ্য, যিখিনি ডকুমেণ্ট, যিখিনি শিক্ষাগত অৰ্হতা, সেইখিনি গোটেইখিনি ঠিকে থকাৰ পিছতো কি কাৰণত তেখেতে আজি চৰকাৰীভাৱে বঞ্চিত হ'ল? আজি আমি গম পালোঁ যে তেখেতে ৰিটায়াৰ্ড হ'ল, কিন্তু চৰকাৰৰ ইমান দিনে তেখেতে কাম কৰাৰ পিছত চৰকাৰক চৰকাৰৰ যিটো নিয়ম নীতিৰ মাজত কাম কৰি থকাৰ পিছত তেখেতে আজি কি কাৰণত তেখেতক আজি বঞ্চিত কৰিলে, এইটো এটা চিন্তাৰ বিষয়। ইয়াত নিশ্চয় কিবা আছে, ইয়াত ডিৰেক্টৰ থাকিব পাৰে, ডিঅ' থাকিব পাৰে, বা উপৰোক্ত মানে বিভাগীয় মুৰব্বীও থাকিব পাৰে। এইটো যদি ভালকে তদন্ত হয়, আমাৰ বিশেষভাৱে আমি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছয়েল কনজাৰ্ভেশ্যনৰ মন্ত্ৰী তেখেতে যদি অলপ গুৰুত্ব দি পেলাই এই ফাইলটো পুনৰ নিৰীক্ষণ কৰে, নিশ্চয় জলঙৰ মেকুৰী ওলাই পৰিব। এতিয়া ছাৰ, এখেতৰ ল'ৰা ছোৱালী আজি ইমান বছৰ ইয়াত থাকি কেনেকৈ তেওঁলোকে পোহপাল কৰিছে, ভৱিষ্যত কি হ'ব মানুহজনৰ, তেওঁলোকৰতো অন্ধকাৰ হৈ গ'ল। এনেকুৱা নীতি কি নীতি? এইটো অসম চৰকাৰৰ নীতি নেকি? অসম চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মাই যিখিনি নিকা বুলি ভাবে, এই বস্তুবিলাক অলপ নিৰীক্ষণ কৰি চাওক, নহ'লে তেখেতৰ ভৱিষ্যত আৰু আকৌ অন্ধকাৰ হ'ব। কাৰণ তেখেতে ভাল হ'লেই নহ'ব নহয়, তেখেতৰ যিখিনি কৰ্মচাৰী আছে, তেখেত কৰ্মচাৰীসকলৰ যিটো কাম, সেই কামৰ নমুনাবিলাক চাওক। এইটো আজি প্ৰমাণ, আপোনালোকে আহক, তথ্য সহকাৰে দিব। এইটো আমাৰ বকো সমষ্টিৰ এৰিয়া হয়, এইটো বকো সমষ্টি ঢেকীয়াবৰী পিছপৰা গাঁও হয়, ইয়াত কি হৈছে কি হোৱা নাই, গতিকে মই বিশেষ নকওঁ। এখেতে যিখিনি পাবলগীয়া চৰকাৰীভাৱে যিখিনি সুবিধা পাব লাগে, মোৰ মতে সেইখিনি পাব লাগে। মই ছয়েল কনজাৰ্ভেশ্যন মিনিষ্টাৰকো ক'ম আৰু অসমৰ মুখ্যমন্ত্ৰীকো ক'ম, তেখেতে চৰকাৰীভাৱে যিখিনি সুবিধা সেই সুবিধাখিনি দিয়ক, অন্যথা তেওঁলোকৰ পৰিয়ালটো
হয়তো দুই দিন পিছত আপোনালোকে গম পাব কিবা এটা অঘটন হৈ যাব পাৰে গতিকে মই এইখিনি কলো আৰু অনুৰোধ জনাইছো মই সরকার।